Hello my Mishkha fam, welcome back to my channel. Aji a pregnancy episode to আপোনালোকক দেখাম আমাৰ আৰ্চি মানে আমাৰ আনভাৰ যিখিনি আমি শপিং ইটালৈকে কৰিলো এটা 31 উইক হৈ আছে কাইলৈ পৰা 32 উইকস হ'ব আৰু ইটালৈকে যিখিনি শপিং কৰিলো সেইখিনি গুটেখিনি এটা সিজিল কৰো লগতে আনবক্সিং কৰো কৰি পেলাই কাপোৰখিনি ধুবলে যেহেতু আছে সেইকাৰণে গুটেখিনি বিনত ৰাখো সব সিজিল কৰো চলো ফিৰ শুরু करते हैं unboxing. First eto pra arambho koru breastfeeding pillow tu aru pasor eto mane amar archi karone tummy time ot bibahar koribo parim tar pasor hoise eto ga duabo karone cute mostu ekhon hoise changing mat pani etu hoise disposable bed pads ebilak pani kapur bilak thake je disposable hoy to bedsheetor tolot paribo karone aru hole bahar gola lagibo no waterproof ekita pasot khuli agar he kapur khini dekhai lo so ekhini kapur he kapur kina nai jekhini aru initially lagibo boli bhabilo ami ekhini ke kinisu to aru kina hol kinto lo eta eto hoise tar sleeping bag hoy eta sleeping bag ekhi sole anle thali jao bole this is another sleeping bag ere tiklu tupi ere tupi ma cute hoy na bostu bilak dekhle mane no sob uthai anibo mon jay duta tinta চাৰিটা আৰু পাঁচটা so ইয়াৰ মতলব আছে এখন swaddles little burrito swaddle কিটা হয় এটো এনেকুৱা swaddle হয় এটো বান্ধি থব কাৰণে মানে এটো খুৱাই পেলাই এই কৰি এনেকে দেখা পাইছে ন বেক সাইড দিব এনেকে কৰি মাথা দি পাছত ভালকে দেখাম যেতিয়া পিন্ধাম এতিয়া আপোনালোকে বেছি ভালকে আইডিয়াটো পাব এনেকে swaddle কৰে আৰু swaddles তো swaddle এটা swaddle দুটা swaddle তিনটা বৰ মন লগা হয় বস্তুবিলাক মোৰ যে বাকচটো পেলাই দিব মন যোৱা নাই মানে কিউট এইটা আছে স্লিপ স্যুট এটা নিউবৰ্নৰ হয় আমি মানে তিনটা আনিছো এটা নিউবৰ্ন আনিছো এটা 1 মান্থ লকে আনিছো আৰু এটা 0 to 3 আনিছো মানে 3 মাহ লকে হোৱাকে আনিছো আৰু তো এটো আছে নিউবৰ্ন ও মাই গড ফুচু কলিটো হসাকে মোৰ কিউ নহব সি কিউ খাই দিয়া নাকি ভিতৰতে সোমাই থাকিব এনেকুৱা আনিছো এটা দুটা তিনটা চাৰিটা পাঁচটা মানে নিউবৰ্ন আৰু এটা ফুটবল জুনুকা এটা ফুটবল কেলে কি প্ৰথমতে নিউবৰ্ন বেবিয়ে ব্লাৰ দেখে আৰু ব্ল্যাক এণ্ড হোৱাইট দেখে তো সেইকাৰণে ব্ল্যাক এণ্ড হোৱাইট বস্তু এদি খেলাব লাগিব তো ফাৰ্স্ট ফুটবলটো ব্ল্যাক এণ্ড হোৱাইট ফুটবলটা আনিছো এইবিলাক swaddle blanket হয় ডাঙৰ এইটো বান্ধি থ'বলৈ এখন সৰি ডলফিন থাকা কিয় মোজা আহিছো নহয় এইযোৰ মোজা এইযোৰ হৈছে হেৰি মিটেন হাতত পিন্ধা হাতৰ হাত মোজা ব্লেংকেট এখন তাৰ লখিমপুৰ আইতাক ককাকে দিছে এইটো তাক লখিমপুৰ আইতাক ককাকে দিছে যেহেতু আনৱ হয় গণেশজীৰ নামত ৰাখিছো আনৱ সেইকাৰণে আৰু হাতীয়ে প্ৰথম পুৰলাকে নিছো আৰু এইটো কি আছিলে বিছনাখনৰ ৱাটাৰপ্ৰুফ বেডশ্বীট হয় এইখনতো হাতী আছে ৱাটাৰপ্ৰুফ হয় আৰু এইখনত জিৰাফ মই যে আগতে ওখ কাৰণে মোক আগতে জিৰাফ বুলি মাতে সেইটো জিৰাফটো দেখি এতিয়া মনত পৰি গৈছেগে মোৰ ওখ যে মই জিৰাফ বুলি মাতা আছিলে
এইটা স্পেশাল ড্রেস এইটা লাষ্টলৈ থৈছো হা দেখাম এইটা আৰু এটা স্পেশাল ড্ৰেস আৰু এখন তাৰ প্ৰথম কিতাপ যোনখন মই প্ৰথম আই থিংক প্ৰথম কিতাপখন মই আমি কিটা কিনিছিলো একদম 3-4 মাহ মান বা প্ৰেগনেন্ট থাকোতে কিনিছিলো তাৰ প্ৰথম কিতাপখন কাৰণ এটা বস্তু দেখাম হা এইখন হৈছে তাৰ মিকি মাউছৰ মোক দিলে প্ৰথমবাৰ ফলো কৰি আছে তেওঁলোকে জানে যে মোৰ মিকি মোৰ সৰুতে মোৰ প্ৰথম প্ৰেম আছিলে মই সৰু থাকোতে যেতিয়া কয় না কাৰ লগত বিয়া পাতিবা বুলি সুধে ন মই মিকি মাউছৰ লগত বিয়া পাতিম বুলি কৈছিলো আৰু মই যোনটো ডিজনি ভিডিঅ'টোত মই যেতিয়া গৈছিলো তে মিকিয়ে মোক প্ৰপ'জ কৰিছিলে মই একদম মানে পাহৰি গৈছিলো যে মই ডাঙৰ ছোৱালী হয় বুলি মই পাহৰি গৈছিলো যে মই বিয়াও হলো বুলি নিজকে নিজে মানে সেই পাহৰি একেবাৰে সৰু বাচ্চাই যেন হৈ গৈছিলো মিকি মাউছে প্ৰপ'জ কৰাটো মোমেণ্টটো মানে one of my most memorable and one of my most beautiful moment of my life এইখিনি হৈছে মাসলিনস টিকলি মাসলিনস এখন এটা শর্ট তার নাইট ড্রেস সাথে এইখন এগেইন মাসলিন এটা সাইজটো ডাঙৰ এটা 0 to 3 months আনিছে এটা আমি নিউবৰ্ন আনা নাই এটা অলপ ডাঙৰ আনিছে কাৰণ ডাঙৰ বাকি এটা তো এইটো নিউবৰ্ন হয় এইটো অলপ ডাঙৰ হয় এইটো 0 to 3 months আৰু এইটো নিউবৰ্ন এইটো হৈছে বেবি ব্যাগ এটা বেবি ব্যাগ এটা লৈছো আমি ট্রাভেল কৰিব কাৰণে বা ঘৰৰ পৰা ওলাই গলে কম্পাৰ্টমেন্টস আছে সো ইটস ৰিয়েলি গুড ওয়ান আৰু লগত এখন বাহিৰত যেতিয়া চেঞ্জিং মেট এখন লাগিব ন তো বাহিৰৰ কাৰণে এখন চেঞ্জিং মেট এখন আছে এই বেগটো লগতে আহিছে ফোনটো চাৰ্জ কৰিবলৈ কাৰণেও গেজেট চাৰ্জ কৰিব কাৰণেও মোৰ হেমখনকে চাৰ্জ কৰিব কাৰণেও USB পোৰ্ট আছে সেইটো এটা ভাল কথা এতিয়া কি দেখা এইখন হৈছে বেবি টাৱেল মাথাটো ইয়াত সোমাব আৰু এখন এনেকৈ কৰি পেলাই रैप करिব পাৰি এবাৰ এই যে মোজা এগেইন হাতি এটো হৈছে ওয়াইপস সাফা কৰিব কাৰণে পটি সাফা কৰিব কাৰণে ওয়াইপস এবিলাক আমি ফ্ৰী কে পাইছো এগেইন আমি ফ্ৰী কে পাইছো আৰু ইয়াৰ ভিতৰত তাৰ পেচিফায়াৰটো আছে এটো ফ্ৰী এটো তাৰ গ্ৰুমিং কিট এটো থাৰ্মোমিটাৰ হয় এইটো তাৰ মেইন চুলা কাস্টমাইজ হয় customize the hospital first dress to put potty dia to provide a new Now, itu ada set hoy, cute set hoy tu. Itu ada topi ada ase, maslin kon ase, ada tikla inner ada ase, aru dangor ada ase. Newborn basically one but 0 to 3 months আমি basically লৈছো এটা born in 2024 to ইমান মস্ত খৰুৱাটা ল'ব লাগিছিলে নেকি এইটোৱে প্ৰথম লৈছিলো নেকি আমি এটা ফাৰ্স্ট যেতিয়া প্ৰেগনেন্ট হৈছো বুলি গম পালো যে গৈ পেলাই কিবা এটা ল'ব মন গৈছিলে নহয় এই 0 to 3 months প্ৰথম লৈছিলো born in 2024 এইটো ফাৰ্স্ট এটা হাতি আছে আনা বাৰু মই মানে লগতকে বেছিকে গণেশজী ভক্ত যে জীৱনত যি পাইছো সব ভগৱানৰ কাৰণে পাইছো কেনে মোৰ বেবি নামো গণেশ ভগৱানৰ নামতে ৰাখিছো আৰু আনৱ অৰ্থটো বৰ ধুনীয়া মই তেনেকৈ লিখি দিছো আপোনালোকক আনৱ অৰ্থটো তাইটো মই লাইট কালাৰ্ছ ভাল পাওঁ দ্যাটছ মাই এস্থেটিক আৰু যেতিয়ালৈকে ডাঙৰ নহয় তাৰপিছত আৰু জিলে আপনি জিন্দগি টাইপ তার আগলৈকে মই ষ্টাইলিশ হম অফ কোর্স তাত অপশনেই নাই
আৰু মই যেতি ষ্টাইলিশ মানে ট্ৰেন্ডত থাকিব লাগিব আৰু এস্থেটিক হ'ব লাগিব আৰু লাইট কালাৰ্স হ'ব লাগিব মই অকমান লাউড কালাৰ্স I don't know পিন্ধাম চাগে I don't know I'm not sure ইমান ভাল নেদেখো মানে বেছিকে কিবা আৰু এইটো মোৰ পাৰ্সোনাল চইচ আৰু বেছিকে সফট লাইট কালাৰ্স বেছি ভাল লাগে এইটো মোৰ বহুত ফেভাৰিট হয় এইটো মানে একদম পুৰা ইমান থকা নহয় এইটো নিউবৰ্ণৰ হয় ইমান আছে ঠাণ্ডা কালি যিহেতু জন্ম হয় এনেও এখন ঠাণ্ডা দেশে হয় তাৰ ওপৰত অক্টোবৰত আহিব সো সেইকাৰণে এইটো ভাল এটাই লৈছোঁ পিছে আৰু পাছত ল'ম আৰু এইটো হৈ গ'ল এইটো এইকেইটা মিকি ডিজনি ব্ৰেণ্ডৰ হয় এইটো ডিজনি ব্ৰেণ্ডৰ হয় এইকেইটা মিকি ফুল হৈ গৈছেগে এইটো ডোনাল্ড ডাক অলপ বটা চটা খাই ললো পানী অলপো খাই লওঁ নেক্সট আহি গ'ল এইটো চুপাৰ ষ্টিম এতিয়া ভিডিঅ'টো যদি চাই ইমানখিনিলৈকে ভাল লাগিছে তেনেহ'লে ছাবস্ক্ৰাইবটো কিন্তু পুতুককৈ কৰি দিয়ক ছাবস্ক্ৰাইব কৰি দিয়ক আৰু প্ৰেগনেঞ্চি এপিছ'ডছখিনি চাই কেনেকুৱা লাগিছে সেইটো কমেণ্ট কৰি জনাব কথা কৰিছোঁ লগতে আৰু ষ্টিমাৰ হয় ষ্টিমাৰটো কাম হৈছে পেচিফায়াৰ বেবীয়ে মুখত লোৱা বস্তু ধৰি লওক এই দুধদানিবিলাক এইবিলাক বস্তু ষ্টিম কৰিবৰ কাৰণে এইটো অ'কে এইটো এগেইন গাখীৰ গৰম কৰা ৱাৰ্মাৰ যেনেকৈ এগেইন সৰুতে মই যোনটো দেখা মোৰ মনত আছে গাখীৰ যেনেকৈ যোনটো বটলটো গৰম পানীত দি পেলাই গাখীৰটো গৰম কৰা যায় এইবিলাক ইমাৰ্জেঞ্চি বস্তু ইন কেছ এইবিলাক ইমাৰ্জেঞ্চিৰ কাৰণে আনি থৈছোঁ লাষ্ট মোমেণ্টত হাৱা থুৰি খোৱাতকৈ আনি থোৱাটো ভাল ব্যৱহাৰটো হয় নহয় সেইটো পাছৰ কথা ডাঙৰ হোৱা লাগে কেতিয়াবাতো হ'ব ব্যৱহাৰ দিছ ইজ হাউ ইট ইজ ধৰি লওক এইটো বটলটো হয় তো বটলটো ইয়াত দি পেলাই মই ঢাকন চাকন খুলি দিলোঁ বটলটো ইয়াত দি বটলটো গৰম কৰিব এইটো খুলিম ৰ'ব স্পেচ লাগিব এইটো ফ্ৰী পাইছোঁ আমি মানে বটল কিনাকে হ'ল বটল আমি 5টা ফ্ৰী পাইছোঁ তো মই কৈ আছিলোঁ যে আপোনালোকে কমেণ্ট কৰিব কোনখিনি বস্তু আপোনালোকৰ নিজৰ বেবীক ইউজ কৰিছে নিজৰ বেবীৰ কাৰণে কোনখিনি বস্তু আপোনালোকৰ নিজৰ ফিউচাৰত বেবীৰ কাৰণে ইউজ কৰিবলৈ মন আৰু নহ'লে নিজৰ ভাগিন ভতিজা নিজৰ কাজিনছ নিজৰ ফ্ৰেণ্ডৰ বেবীৰ কাৰণে জাষ্ট মানে কিনিবলৈ মন বা চবতছে ভাল লাগিছে কোনটো কি সেইটো কমেণ্টত জনাব এইখন হৈছে আমি বেবীক যেতিয়া আমি আমাৰ লগত বিচনাত শুৱাম কাৰণ ইয়াত এটা ষ্ট্ৰিক্ট ৰুল আছে যে বেবীক নিজৰ লগত শুৱাব নোৱাৰি আৰু বেবীক শুৱাবৰ কাৰণে এটা ফ্লেট চাৰ্ফেচত শুৱাব লাগিব গাৰু চাৰু দিলে নহ'ব সেইবিলাক নহ'ব আৰু নিজৰ লগত শুৱাব নোৱাৰি কাৰণ দুৰ্ঘটনা ঘটিব পাৰে ন কিন্তু আমি দিনত যেতিয়া আমি সাৰ পাই থাকিম শুই নাথাকোঁ যে বিচনালৈ লৈ আনিলেতো এখন টিকলা বিচনাখন লাগিব বিচনা তাৰ কাৰণে এখন বিচনা এইখনৰ চিষ্টেমটো এইটো যোনটো দেখিছেনে এখন গোল যোনটো আছে গোল গাৰুটো গাৰুটো ইয়াত সোমাই যাব আপোনাৰ গাৰু হয় এইটো গাৰু এটা হয় এইটো চাইডে সোমাই যাব আৰু এইখন মাজত সোমাই যাব তো এইখন হৈছে আমাৰ মাজত যেতিয়া দিনত শুব আমাৰ বেবী আমাৰ আনফ আমাৰ আৰ্চি মই যিমান পাৰোঁ সিমানেই কমেণ্টৰ ৰিপ্লাই দিবলৈ সদায় চেষ্টা কৰোঁ আৰু নহ'লে মই আপোনালোকৰ কমেণ্টটো চাই পেলাই যে চালোঁ বুলি মই আপোনালোকক খবৰটো দি দিওঁ যে লাভ এটা মই লাইক এটা কৰি দিওঁ মিশখা ফেম পৰিয়ালটোক মই বহুত দিন গেপ ল'লোঁ অফক'ৰ্ছ 7 মাহ মানে মই 9 মাহ মানে গেপ ল'লোঁ কাৰণ এইটো মই 2011 পৰা কাম কৰি আছোঁ কণ্টিনিউৱাছলি আই এম এ ৱৰ্কহলিক তো এইকাৰণে ভাবিলোঁ যে এচি বাহানে অলপ মই ব্ৰেকো লৈ লওঁ আৰু ব্ৰেকটো বহুত ইম্পৰ্টেণ্টো হয় আৰু মোৰ প্ৰেগনেঞ্চি জাৰ্নিটো মই নিজে উপভোগ কৰোঁ আৰু তাৰ মাজত তেহে 31 উইকত মই শ্বুট কৰি আছোঁ বাট আপোনালোকৰ মাজলৈ
কুচকু অহাৰ পাছত মানে আমাৰ আৰ্চি অহাৰ পাছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এনেকৈ প্ৰেগনেঞ্চি এপিচোডছবোৰ আপোনালোকে চাই থাকক ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু জনাব কি বস্তু চবতকৈ বেছিকৈ ভাল লাগিছে এণ্ড দেন তেনেকৈ মৰম আশীৰ্বাদ আমাক কৰি থাকিব এতিয়া আমাৰ পৰিয়ালটো ডাঙৰ হ'ল আৰু এতিয়া আমি জানো এতিয়া মোৰ আৰু পলাশতকৈ এটেনশ্যনটো কোনে পাব সেইটো গম পাইছোঁ আৰু যি কি নহওক টিল দেন ষ্টে হেপী এণ্ড কিপ স্মাইলিং লটছ এণ্ড লটছ অফ লাভ বাই বাই